এইটো মই ছাগলী গড়াল এনেকৈ বনোৱা আছে। এইটো ৰাতি এনেও গড়ালৰ ভিতৰতে খোৱা ছিষ্টেম কৰিছোঁ, ৰাতি দিব কাৰণ মানে সন্ধিয়া দিওঁ, এতিয়া ৰাতিপুৱা অলপ দেৰিকৈ খুলিও মানে সন্ধিয়া এইটো ছিষ্টেম কৰিছোঁ সন্ধিয়াৰ কাৰণে। কিন্তু চিৰহী ব্ৰিডাৰ এইটো 60 কেজি আছে, এনেকৈ চাৰিজনটো টিনপাল দিয়া আছে খানা নাপাবলৈ, প্লাছ টিপাল দিয়া আছে, এইকেইটা চাৰিটা লগাই দিম। দিনত অকণমান শুকাবলৈ থোৱা হয় যে গেছ চেছ যাবৰ কাৰণে, এটা উঠাই দিম। এইটো লাইট ছিষ্টেম, এইটো লাইট আজি অলপ দিগদাৰ হ'ল, কাইলৈ চাব লাগিব। এইটো হেলোজেন, এনেকৈ দিয়া হৈছে খোৱা বোৱা ছিষ্টেমটো। এইটো কাঠৰ আৰু বাঁহৰে বনাইছোঁ এনেকৈ। এইটো গঁৰালত মোৰ 25x12 আছে গঁৰালৰ চাইজ। বনাওঁতে অলপ নিজে লাগিবলৈ তেতিয়া খৰচাটো কম হয়, মোৰ মোটামুটি 13,500 টকা খৰচ হ'ল এইটো গঁৰালত। কাঠ বাঁহবিলাক নিজৰ যে টিন পাত গজাল তাৰ সেইবোৰতে খৰচা আছে। এইটো আপোনাৰ শিমলু কাঠ আছে, এইটো ফমা কাঠ আছিলে, শিমলু আছে, গমাৰি গছৰ কাঠ আছে, আপোনাৰ শিলিখা কাঠ আছে, এই সৰু সৰুবিলাক শিলিখা কাঠবিলাক। এইটো চাইজৰ হ'লে আপোনাৰ দুশ হয় গঁৰালৰ কাৰণে। শাকবিলাক কিছুমান শেষ হ'ল, এইবিলাক এতিয়া পৰতে কাটি সমান কৰিম, তেতিয়া মানে গুটো সৰকি যাব ধুনীয়াকৈ। এইবিলাক অকণমান চাপা খাই খাই লাগিলে বেছি কেঁচা কাঠ আছিল যে, এইটো ঢলি গৈছে এতিয়া শুকান। এইটো ছাগলী এক্সিডেণ্ট হৈ ভৰিটো ভাঙিলে, এইটো এতিয়া প্লাষ্টাৰ কৰি থোৱা আছে। আৰু কেইটামান ছাগলী সোমাব আছে, এতিয়া সোমাব লাগিব, সিহঁতে গলাত নোসোমায় মানে, মানুহে লাগে লাগিব। এইটো খাচী মোৰ প্ৰায় 15 জনী ছাগলী মোৰ প্ৰেগনেণ্ট হৈছে বৰ্তমান। এইটোৱে আৰু, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, নতুনকৈ আৰম্ভ কৰিছোঁ ছাগলী ফাৰ্ম। নতুনকৈ মানে মোৰ 3 বছৰমানেই হ'ল, মই প্ৰথম 5টা ছাগলীৰ পৰা আৰম্ভ কৰিছিলোঁ, বৰ্তমান 26টা আছে। ধন্যবাদ। এইটো ব্ৰিডাৰ, এই দুজনী চিৰহী ফিমেল, মই 2টা আনিছিলোঁ, তাৰপিছত এই পোৱালি এইটো মাক আৰু যে 2জনী প্ৰেগনেণ্ট হৈছে বৰ্তমান।